দুইকল মই আজি আপোনালোকক মোৰ ভিডিঅ' চেনেলটোলৈ অন্য এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ভিডিঅ'টোলৈ ভিডিঅ'টোত মই এটা কাশ্মীৰ চিলাই ভৰ্তি কৰি কেনেদৰে কৰিছে চিলাইটো আপোনালোকক দেখাই দিম কাপোৰযোৰ পাটৰ কাপোৰত কৰিছোঁ আৰু প্ৰথমে মোৰ মেখেলাখন কৰি হ'ল আপোনালোকক মই দেখাব পাৰিম ডিজাইনটো খালি মই আপোনালোকক কেনেদৰে কৰিছে মই কৰিম মই তাকে দেখাই দিছোঁ আপোনালোকক এইটো ফুল এই ফুলটো মই কেনেদৰে ফুল কৰি সম্পূৰ্ণ কৰি ডিজাইনটোত কৰিছোঁ কাপোৰযোৰ আপোনালোকক দেখাইছোঁ কেনেদৰে কৰে ফুলপাহ কেনেদৰে আঁকে মই তাক দেখাইছোঁ আপোনালোকক এইদৰে ফুলপাহ আঁকি ল'ব আপোনালোকে যি ডিজাইনেই নহওক যি ফুলেই নহওক এনেদৰে ফুলপাহ আঁকি ল'ব আঁকি লৈ এনেদৰে মই কাগজ পেপাৰ নলওঁ এনেদৰে মানে পাতলা ডিজাইন ৰঙত জিলিকি থকা ৰঙত এনেকৈ তলত ভৰাই লওঁ এইটো তলত জিলিকি গৈছে দেখিছে এনেদৰে ভৰাই লওঁ তাৰপিছত এনেদৰে আঁকি লৈ মই ফুলটো কৰিবলৈ সুবিধা পাওঁ আপোনালোকে এনেকৈ কৰি চাবচোন বহুতে কাৰ্বন পেপাৰ লয় কাৰ্বন পেপাৰ ল'লে মানে লেতেৰা হয় দাগি হৈ যায় বগা ফুলবিলাক দাগি হৈ যায় কৰি থাকোঁতে বহুত একদম লেতেৰা হৈ যায় সেইবাবে আজিকালি এনেদৰে কৰিবলৈও এটা সুবিধা হয় এনেদৰে ফুলপাহ অলপ ডাৰ্ককৈ স্কেচ দি পেলাই আঁকি ল'ব আঁকি লৈ এনেদৰে তলত ভিতৰত ভৰাই ল'ব ভৰাই দিলে খুব ধুনীয়া লাগে জিলিকি যায় চাওক এয়া জিলিকি গৈছে আপোনালোকে ধৰিব পাইছেনে বাৰু এনেদৰে ওপৰে ওপৰে দাগি যাব দাগি গৈ পেঞ্চিলেৰে এইডাল মই পেঞ্চিল লৈছোঁ পেঞ্চিলেৰে দাগি যাব দাগি গৈ এনেদৰে কৰিব কৰিবলৈ খুব সহজ হয় এইদৰে আৰু লেতেৰাও নহয় এনেদৰে কৰিব এইদৰে দেখিছে এনেদৰে ৰাখি ল'ব প্ৰথমতে এইদৰে তাৰপিছত ভৰ্তি কৰি দিলেই হৈ যাব ডিজাইনটো মই আপোনালোকক দেখাই আছোঁ এইদৰে খুব সহজ হয় চিন্তা কৰিবলৈ যিহেতু পাটৰ কাপোৰখন কৰিলে চাদৰ পাটৰ চাদৰখন কৰিলে যদি কাৰ্বন পেপাৰ লগোৱা হয় কাৰ্বন পেপাৰ দিলে ওপৰত মানে কৰোঁতে কৰোঁতে যেতিয়া ঘাম ওলাই যায় ঘাম ওলাই গ'লে লেতেৰা হৈ যায় সেইবাবে ঘামিলে কৰিবলৈ অসুবিধা হয় সেইবাবে এনেদৰে মই আজিকালি তলত ভৰাই লওঁ চাওক এনেদৰে এইটো পেঞ্চিল তাৰপিছত এই এনেকৈ মই এনেকুৱা এংকৰ বুলিয়ে কৰিছোঁ আপোনালোকে এংকৰ বুলিও কৰিব পাৰে ডলি বুলিও কৰিব পাৰে মই এংকৰ বুলিয়ে কৰোঁ এংকৰ আজিকালি বেছিকৈ এংকৰ বুলিয়ে কৰোঁ ডলি বুলিয়ে কৰিবলৈ বহুত আৰু মানে বহুত মেহনত হয় পিটিকি থাকিব লাগে সেইবাবে এনেদৰে এংকৰ বুলিয়ে কৰিলে ফুলটো বহুত স্পষ্ট হয় মই অলপ আপোনালোকক দেখাই দিছোঁ কেনেদৰে মই ভৰ্তি চিলাই কৰোঁ আপোনালোকক দেখাই দিছোঁ যি ফুলেই নহওক আপোনালোকে নিজে সুবিধা অনুযায়ী ফুলপাহ আঁকি ল'ব পাৰিব এনেদৰে কাগজ নিদিয়াকৈ মই কাগজ নিদিয়াকৈ আছোঁ কেনেদৰে ফুল আঁকো আপোনালোকে কৰিব গোটেই ফুল কাগজ নিদি কৰে কাগজ দিলে ফুলপাহ লেতেৰা হয় গতিকে এনেদৰে মই কৰোঁ চাব আপোনালোকক মই দেখাই দিছোঁ অলপ দেখাই দিছোঁ ফুল চিলাইটো এইদৰে দেখিছে এনেদৰে কৰিব দিব কৰিবলৈ খুব সহজ হয় কাশ্মীৰ চিলাইটো আগতে সৰুতে মোৰ মায়ে শিকাইছিলে এনেদৰে কৰিবলৈ খালি আজিকালি আগতে আমি কাৰ্বন পেপাৰ দি কৰোঁ কিন্তু আজিকালি কাৰ্বন পেপাৰ দি নকৰোঁ এনেদৰে তলত ফুলপাহ ভৰাই লৈ ফেচ পাতি ভাৰি তলত ভৰাই দিওঁ তেনেকৈ মোৰ ভাল লাগিলে আপোনালোকে ছাবস্ক্ৰাইব কৰিব আগ্ৰহ কৰিব কমেণ্ট কৰিব লাইক কৰিব এতিয়া পিছত আহিবলগীয়া ভিডিঅ'বিলাক নতুন নতুনকৈ পাই থাকিব প্ৰতিদিনে মই আপোনালোকৰ কথা এটা নতুন নতুন ভিডিঅ' দেখাম ভিডিঅ'বিলাক কেনেকুৱা পাইছে কমেণ্ট কৰিব সেইদৰে এইটো পাৰ হৈ গ'ল তেনেদৰে প্ৰতিটো ডিজাইন কাশ্মীৰ চিলাই প্ৰতিকৈ এনেদৰে কৰিব পাৰি সেই দেখিছে খুব ভাল লাগে কৰি কাশ্মীৰ চিলাইটো আগতে আমি ৰুমাল কৰিছোঁ আজিকালি ৰুমালৰ প্ৰয়োজনেই নাই হাতেৰে কৰা ৰুমালৰ কোনো প্ৰয়োজনেই নাই আজিকালি গতিকে এনেদৰে নিজেই কাপোৰত কৰি ল'বলৈ সুবিধা হয় কাপোৰটো সদায় নিজেই কৰা কাপোৰ সকলোৱে চাবলৈ বিচাৰে আৰু নিজে পিন্ধিও ভাল লাগে বজাৰত কৰাটো কাপোৰ সদায় যেতিয়া সকলোৱে পিন্ধেই গতিকে নিজেই পিন্ধাটোত
হেপাটো বেছি নিজে কৰি পিনাটো গতিকে আপোনালোকেও কৰিবলৈ চেষ্টা কৰিব কাশ্মীৰ সেলাইটো কৰি পেলাই কাপোৰটো খুব শুৱনি হয় কৰিলে এনেদৰে কৰিব পাৰিব এয়া দেখিছে মই কৰি আছো আপোনালোকক দেখাই গৈ আছো এটো কাশ্মীৰ সেলাই হয় ভৰ্তিকি কৰিছো এই পাটকেটা কৰি লৈছো শাড়ি কেডাল মই চেইন চিলাই কৰিম চেইন চিলাই নকৰিলেও আপোনালোকে বখিয়া চিলাই কৰিব পাৰে বা ৰান চিলাই মাৰি দিব পাৰে ঘনকৈ দুবাৰকৈ এনেদৰে এইটো চেইন চিলাই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ এইডাল শাড়িডাল মই চেইন চিলাই দিছোঁ এনেদৰে চেইন চিলাই কৰে দেখিছে এইদৰে কৰিব শাড়িবিলাক চেইন চিলাই কৰিলে খুব ধুনীয়া লাগে দেখিবলৈ ডাঠ হৈ পৰে এইডাল দেখিছে এনেদৰে কৰিব এডাল হৈ গ'ল দেখিলে এনেদৰে কৰিব এইধৰণে তলৰ পৰা বেজীটো লৈ লৈছোঁ মই আগতে আপোনালোকক দেখাই দিলোঁ যিহেতু আকৌ ফুলপাহত দেখাই দিছোঁ এয়া এইধৰণে তলৰ পৰা প্ৰথমতে বাহিৰৰ পৰা এনেকৈ দিলোঁ তাৰপিছত আকৌ ওপৰত এনেকৈ দিলোঁ একচুৱেলি অলপ জটিলেই হয় কাশ্মীৰ চিলাইটো কৰিবলৈ সকলোৱে কৰিবলৈ টানো পাব পাৰে কিন্তু তথাপিতো মই নিজে কৰিছোঁ আপোনালোকক দেখাব বিচাৰিছোঁ কাপোৰযোৰ আচলতে মোৰ মায়ে কৰি আছে মায়ে এতিয়াও মোৰ চিলাই কৰি থাকে ডিজাইন মই দিছোঁ আৰু কালাৰ মেটচিংটো ময়ে কৰি দিছোঁ মই মাত্ৰ এতিয়া সেইবাবে ফুলখিনি মই দাগি দিছোঁ কেনেদৰে দাগিব লাগে মাহঁতেতো আগতে কাৰ্বন পেপাৰ দি দাগে মই আজিকালি কাৰ্বন পেপাৰ দি নকৰোঁ এনেদৰে কৰোঁ বাবে মাক মই এনেকৈ শিকাইছোঁ আৰু মই আপোনালোকক কাশ্মীৰ চিলাই এইধৰণে মই আপোনালোকক শিকাই দিছোঁ এনেদৰে আপোনালোকে কৰি চাব এংকৰ গুলিত কৰিলে বহুত সহজ হয় কামটো পটাপট হ'বও এয়া চাওক মোৰ এটা পাহি হৈ গ'ল এনেদৰে কৰি যাব প্ৰথমতে এনেকৈ ভিতৰলৈ ভৰাই নিব তাৰপিছত আকৌ এনেকৈ বেজীটো বাহিৰ পাকে দিব এয়া নিশ্চয় বুজি পাইছে ফুলপাহ কমপ্লিট কৰি দিলোঁ মোৰ চিলাই কাশ্মীৰ চিলাই ফুল এইটো আপোনালোকে দেখিছে এনেদৰে কৰিব পাৰিব যি মেখেলা যি কাপোৰতে নকৰক কাশ্মীৰ চিলাই কৰিবলৈ এনেকৈয়ে সুবিধা হয় আপোনালোকে কৰিব এনেকৈয়ে কৰিব এয়া মোৰ চিলাই হৈ গৈছে মই আপোনালোকক মেখেলাখন দেখিম দেখুৱাম এইখন এই চাদৰখন শুৱালকুছি পাটৰ হয় এইখন চাদৰখন মই কৰিবলৈ আৰম্ভ কৰিছোঁ একচুৱেলি মায়ে কৰিব মই মাক ফুল আঁকি দিম তাৰপিছত মই আপোনালোকক জাষ্ট ফুলটো দেখাইছোঁ কেনেদৰে কৰে কাশ্মীৰ চিলাই মায়ে যদি আপোনালোকে বুজি নাপাব পাৰে এয়া চাওক এইটো মোৰ হৈ গ'ল কাশ্মীৰ চিলাই এনেদৰে কৰিব পাৰিব এইটো
Terima kasih.